নিয়তিৰ নিষ্ঠুৰ পৰিহাস, দৃষ্টিহীন মাতৃকন্যাৰ কৰুণ গাথা শুনিব কোনে? গোলাঘাট জিলাৰ দেৰগাঁও বিধানসভা সমষ্টিৰ দেৰগাঁও চহৰৰ পৰা প্ৰায় 2 কিলোমিটাৰ ভিতৰৰ কমাৰ গাঁৱৰ এটা দুৰ্ভগীয়া পৰিয়ালৰ কৰুণ কাহিনী। দুজনীয়া পৰিয়ালটোৰ দুয়োগৰাকী সদস্যাই জন্মগতভাৱে দৃষ্টিহীন। মাতৃ ভোগী বৰা আৰু তেওঁৰ কন্যা শেৱালী বৰাই পাৰ কৰিছে দুৰ্বিষহ জীৱন। 1998 চনতে পোৱা এটা ঘৰৰ বাদে একো চৰকাৰী সা সুবিধা পোৱা নাই এই দুৰ্ভগীয়া পৰিয়ালটোৱে। আৰু এই সন্দৰ্ভত সাংবাদিকৰ আগত গাই গ'ল জীৱনৰ কৰুণ গাথা। মোৰ টিউবৱেলটা নাই, পানীৰ সুবিধা নাই, মই পুখুৰীলৈ যাব নোৱাৰোঁ, আৰু বিছনা এখন নাই শুবলৈ, একো এটা সুবিধা নাই। এই কণাবুজনীও লগত লৈ মই থাকিবলগীয়া হৈছে। সুলভ মূল্যত পোৱা চাউলখিনি বিক্ৰী কৰি জীয়ৰী শেৱালী বৰাই যোগাৰ কৰে বৃদ্ধ মাকৰ বাবে ঔষধ। মাতৃ ভোগী বৰা এতিয়া বিছনাতে সজ্জাগত। শেৱালীয়ে খেপিয়াই খেপিয়াই সমাধা কৰে ঘৰৰ সকলো কাম, কিন্তু এই পৰ্যন্ত চৰকাৰৰ পৰা একো সহায়ৰ আঁচনি পোৱা নাই এইটো দুৰ্ভগীয়া পৰিয়ালে। দেৰগাঁও বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক ভৱেন ভৰালী মহোদয়, আপোনাৰ দৃষ্টিগোচৰ হ'বনে এনেবোৰ বাতৰি? আপোনাৰ সমষ্টিৰ দুগৰাকী দুৰ্ভগীয়া মহিলাক সহায় কৰিবলৈ আগবাঢ়ি আহিবনে আপুনি? ব্যুৰো ৰিপৰ্ট, টাইম 8।